মহন্তত মই উপস্থিত আছো যেহেতু 31 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰু গুৱাহাটীৰ পৰা নলবাৰী সংযোগী যেটো পথ আছে এটো হৈছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু মূল হৈতে মই ভিডিঅ' জনতে যেটো আছে মই সমগ্ৰ দৃশ্যখন ইতিমধ্যে দেখুৱাবলৈ চেষ্টা কৰিছো 31 নং ঘাইপথৰ ওপৰেৰে এনেদৰে পানীত এটা বুৰ যোৱা দেখিবলৈ পোৱা গৈছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথ সমগ্ৰ পথ এতিয়া পানীত ডুব গৈছে এটা ঠায়ে ঠায়ে ইতিমধ্যে পানীত ডুব যোৱা দেখিবলৈ পোৱা গৈছে আৰু দেখি আৰু এটা দৃশ্যাংশ মই দেখুৱাইছোঁ যে এই ৰাষ্ট্ৰীয় ঘাইপথটোৰ কাষতে থকা যিসকল আচলতে লোকৰ বাসগৃহ আছে সেই বাসগৃহ ইতিমধ্যে ডুব গৈছে প্ৰায় একঁকাল সদৃশ পানীত ইতিমধ্যে ডুব যোৱা দেখিবলৈ পোৱা গৈছে যে পাগল দিয়া যি আচলতে পাগলা দিয়া নদীৰ এই উপদ্ৰৱ আচলতে এয়া আচলতে বানপানীৰ যি আচলতে সমস্যা সেই বানপানীৰ সমস্যা এতিয়া ভুগিবলগীয়া হৈছে মই এজন ব্যক্তি আছে দাদা অকণমান যদি মোৰ ওচৰলৈ আহে যিহেতু আপোনাৰ ঘৰ ইতিমধ্যে ডুব যোৱা দেখিবলৈ পাইছোঁ কেতিয়াৰ পৰা এনে বানত ডুব গৈছে বা কেতিয়াৰ পৰা আপোনাৰ ঘৰ ডুব গৈছে মই মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ কি ক'ব মতো আজিতো আপোনাৰ ধৰক আজি তিনিদিন আগৰ পৰা এনেকুৱাকৈ পানী আহি আছে আহি থাকিলে আপোনাৰ বৰষুণো বেছি আজি তিনিদিনৰ পৰা বৰষুণৰ হেৰিটো তাৰমানে বহুত বেছি হৈছে বেছিৰ কাৰণে আপোনাৰ পানীটো এই নদীৰ পানীও আহিছে ইফালে বৰষুণৰ পানীও আপোনাৰ কোনখন নদী আপোনাৰ পাগলদিয়া নৈ এতিয়া ক'ৰবাত মাথলি ভাঙিছে বুলি শুনিছোঁ অলপ দূৰত কিন্তু কথা হ'লকে মাথলিটো ভাঙিছে সেইটো পানীটো আহিছে আপোনাৰ বৰষুণৰ পানীটো দৌ জেগাৰ পানী তাৰমানে পানীটো আহি পেলাই আপোনাৰ এনেকুৱাকৈ তাৰমানে আমাৰ ঘৰ দুৱাৰ বৃহৎ ক্ষতি হৈছে আপোনাৰ ঘৰৰ ভিতৰত মানে এক বুকু লোকে পানী থকা মেলা ব্যৱস্থা কি কৰিব নাই আপোনাৰ চাঙৰ ওপৰত আমি চাং দি পেলাই সেনেকুৱাকৈ থকা গৈছে কোনো থকাৰ সুবিধাই নাই বেছিভাগ মানুহতো আপোনাৰ থাকিব নোৱাৰি ওচৰত ক'ৰবাত দূৰৰ আলহী ওচৰ ঘৰলৈ গুচি গৈছে আমি এতিয়ালৈকে যাব পৰা নাই যে হয়তো এনেকুৱাকৈ যদি বাঢ়ি থাকে আমিও যাব লগাৰ পৰ্যায় আহিব ব্যৱস্থা কিবা খোৱা ব্যৱস্থা সেনেকুৱাকৈ হোৱা নাই প্ৰশাসনৰ সৈতে যোগাযোগ কৰিছে প্ৰশাসনৰ সৈতে আমি যোগাযোগ কৰিছোঁ কিন্তু কিছু সময় আগতে এঘণ্টামান আগতে আমাৰ নলবাৰী সমষ্টিৰ বিধায়ক মাননীয় শ্ৰীযুত জয়ন্ত মল্ল ডাঙৰীয়া আহি পেলাই আপোনাৰ যিটো এই ফ'ৰ লেনৰ আপোনাৰ এই গাড়ীটো অহা যোৱালৈকে আপোনাৰ অহা যোৱা কৰি থকালৈকে কাৰণে কি হৈছে আপোনাৰ পানীৰ ধোৱাৰ কাৰণে ঘৰবিলাকৰ বেছি ক্ষতি হৈছে কিছু মুহূৰ্ত পূৰ্বলৈকে এইটো ৰাস্তাৰে অহা যোৱা কৰি চলি কৰি চলি আছে গাড়ী এম এল এ মহাশয়ে নলবাৰী উপায়ুক্তক ফোন কৰি জনা দিয়াৰ পিছত এই 10 মিনিট আগলৈকে গাড়ী চলি আছিল তে 10 মিনিট পিছত গাড়ীটো আপোনাৰ বন্ধ কৰি দিয়া গৈছে তীব্ৰগতিত বৃদ্ধি পাইছে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মই দাদা আপোনাৰ কাষলৈ আহিছোঁ যিহেতু যথেষ্ট তীব্ৰগতিত বানৰ বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে যদি এনেদৰে ধাৰাষাৰ বৃষ্টিপাত হৈ থাকে হয়তো অনাগত সময়ছোৱাত সমগ্ৰ ৰাজপথ ডুব যাব পাৰে কি ক'ব ডুব যাব পাৰে আৰু সেই এনেকুৱা হৈছে তাৰমানে গাড়ী এইটো ৰাস্তাদি আহি চব মানুহৰ ঘৰ চৰ অলপ হেৰি গৈছে ক্ষতি কৰিছে বহুত ক্ষতি হৈছে এনে সেই ক্ষতিৰ ফলত আমাৰ বহুত এই হেৰি মানুহৰ ঘৰ চৰ ভাঙি গৈছে সেইকাৰণে ৰাস্তাটো বন্ধ কৰি দিয়াৰ কাৰণে হেৰি কৰিছোঁ আৰু আমি নিশ্চয় হেৰি কৰিছোঁ যোগাযোগ কৰা গৈছে হ'ব আৰু সেনেকুৱা এতিয়া বন্ধ হৈছে মোটামুটি এতিয়া পাগলা দিয়া নদীৰ বানৰ প্ৰকোপ নহয় হয় বা পাগলা দিয়াৰ এই যিটো আমাৰ এই গেট আছে গেটটো দিয়ে আহি থাকে আমাৰ পানী বেছি কৰি গেটটো ইমান ঠিক নহয় সেইকাৰণে আমাৰ তেখেত বেছি হেৰি পাই যদি ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু এয়া হৈছে স্থানীয় লোকৰ মন্তব্য মই আপোনালোকক ইতিমধ্যে শুনাইছোঁ যিহেতু মই বাৰে বাৰে কৈছোঁ যে 31 নং ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে পানীত ডুব যোৱা দেখিবলৈ পোৱা গৈছে ঠায়ে ঠায়ে এতিয়া কিছু অংশত পানী উঠিছে সমান্তৰালকৈ যিসকল আচলতে স্থানীয় লোক আছে স্থানীয় লোকৰ বাসগৃহত এতিয়া পানীত ডুব যোৱা দেখিবলৈ পোৱা গৈছে চাঙৰ ওপৰত চাং পাতি তেওঁলোকে আচলতে তেওঁলোকে নিদ্ৰাহৰণ কৰি বা তেওঁলোকৰ অনিহাৰে অনিদ্ৰাৰে তেওঁলোকে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে আৰু দিনে নিশাই হোৱা যি ধাৰাষাৰ বৃষ্টিপাত সেই ধাৰাষাৰ বৃষ্টিপাতৰ ফলতেই এনেধৰণে এতিয়া পানীত ডুব যোৱা দেখিবলৈ পোৱা গৈছে ধাৰাষাৰ বৃষ্টিপাত আৰু সমগ্ৰ অসমতে নহয় কেৱল গোটেই উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্যতে এনেদৰে ধাৰাষাৰ বৃষ্টিপাত হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু সেই ধাৰাষাৰ বৃষ্টিপাতৰ ফলতেই সমান্তৰালকৈ এই যি পাগলা দিয়া নদীৰ বানৰ প্ৰকোপ সেই পাগলা দিয়া নদীৰ বানৰ প্ৰকোপৰ ফলতে এতিয়া এইসকল লোকৰ বাসগৃহ এনেদৰে ডুব যোৱা দেখিবলৈ পোৱা গৈছে মই তেওঁলোকৰ মন্তব্য ইতিমধ্যে আপোনালোকক শুনাইছোঁ যিহেতু বাৰে বাৰে কৈছোঁ যে পাগলা দিয়া নদীৰ যি আচলতে বানৰ প্ৰকোপ সমান্তৰালকৈ ধাৰাষাৰ বৃষ্টিপাত সেই ধাৰাষাৰ বৃষ্টিপাতৰ ফলত এতিয়া আচলতে পানীত ডুব গৈছে এইসকল লোকৰ বাসগৃহ ইতিমধ্যে পানীত ডুব গৈছে অনাহাৰে অনিদ্ৰাৰে তেওঁলোকে দিন অতিবাহিত কৰিবলগীয়া হৈছে আৰু প্ৰশাসনৰ লোকৰ সৈতে ইতিমধ্যে তেওঁলোকে যোগাযোগ অব্যাহত ৰাখিছে মই বাৰে বাৰে কৈছোঁ যে 10 মিনিটৰ পূৰ্বলৈকে এইটো ৰাস্তাত এই 31 নং ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে যান বাহন চলাচল কৰি আছিলে কিন্তু 10 মিনিট
মিনিটৰ পিছতেই এনেদৰে পানীৰ প্ৰকোপ বৃদ্ধি পাইছে তীব্ৰ গতিত এনেদৰে পানী বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে যে 10 মিনিটৰ পিছতেই সম্পূৰ্ণৰূপে এই ৰাষ্ট্ৰীয় ঘাইপথৰ এটা অংশ ইতিমধ্যে বন্ধ কৰি দিবলগীয়া হৈছে আৰু এয়া হৈছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নলবাৰী যি আসলতে পনিতা হোটেলৰ সন্মুখৰ ভাগৰ দৃশ্যাংশ মই আপোনালোকক দেখুৱাইছো যে বারে বারে কইছো যে আসলতে যে ধারাখার বৃষ্টিপাত উত্তর পূর্বাঞ্চলের প্রতিখন রাজ্যতেই সমগ্র সমান্তরালকৈ অসমৰ প্রতিখন জিলাত যেনেদৰে ধারাখার বৃষ্টিপাত হৈছিল সেই ধারাখার বৃষ্টিপাতের ফলতে এতিয়া নৈ উপনৈসমূহ যথেষ্ট উফন্দি উঠা দেখিবলৈ পোৱা গৈছে বিপদ সীমা অতিক্রম কৰি আহিছে আৰু কিছু কিছু ঠাইত আসলতে মথাউৰি ভাঙি এনেদৰে এতিয়া এইসমূহ লোকৰ বাসগৃহ ইতিমধ্যে বুৰাই পেলাইছে মাত্ৰ কেইটামান ঘণ্টাৰ আগলৈকে সমগ্র অঞ্চলটো সম্পূর্ণরূপে ঠিকই থকা দেখিবলৈ পোৱা গৈছিল কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে সেই দুই তিনি ঘণ্টাৰ পিছতেই সমগ্র ঘৰ দুৱাৰ ইতিমধ্যে বুৰাই পেলাইছে আৰু ইতিমধ্যে আমি খবৰ পাইছো যে কেইটামান মুহূৰ্তৰ পূৰ্বে যে এই স্থানীয় যিগৰাকী আচলতে বিধায়ক বা জয়ন্ত মল্ল বৰুৱা বৰ্তমানৰ যিগৰাকী মন্ত্ৰীগৰাকী ইতিমধ্যে আহিছিলে লোকৰ সৈতে যোগাযোগ কৰিছিলে এই সমগ্র ৰাজপথটো ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে মই বারে বারে কৈ আছো যে যথেষ্ট বৰষুণৰ প্ৰকোপ হয়তো আৰু বৃদ্ধি পোৱাৰ আশংকা আছে ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে অসম সমান্তৰালকৈ অসমৰ বহুকেইখন জিলাৰ 7-8খনকৈ জিলাৰ ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে আৰু হাই এলাৰ্ট জাৰি কৰাৰ পিছতে এতিয়া আৰু সতৰ্কতা অৱলম্বন কৰিব লাগিব যিহেতু এইসকল লোকে যদি প্ৰয়োজনীয়তা আপোনালোকে মই আমি অনুৰোধ জনাইছোঁ যে যদি আপোনালোকৰ যদি আচলতে অত্যপ্ৰয়োজনীয় কাম যদি আপোনালোকৰ নাথাকে তেনেহ'লে আপোনালোকে বাহিৰলৈ ওলাই অহাৰ ক্ষেত্ৰত কিছু কিছু ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰক যিহেতু বারে বারে সেই সতর্কতা ইতিমধ্যে প্রশাসনের ফালের পর জারি করে থাকা হয়েছে বতর বিজ্ঞানের ফালের পর জারি করে থাকা হয়েছে আরও প্রায় আরও 24 ঘণ্টা হাই এলার্ট ইতিমধ্যে জারি করা হয়েছে সেই সময়সোয়া আপনাদেরকে আপনাদের যে আসলতে করবলিয়া কাম বা অত্যপ্রয়োজনীয় কাম যদি আপনাদের না থাকে তাহলে আপনাদের বাহিরলে ওলাই হওয়ার ক্ষেত্রে কিছু কিছু ক্ষেত্রে সতর্কতা অবলম্বন করার প্রয়োজন আছে যেহেতু জীবন তো সদায় আপনার লগত জীবন সদায় বসাব লাগবে আপনিয়ে কেবল জীবন আপনার নিজের জীবনক চিন্তা করব লাগবে আপনিয়ে সেইভাবে বারে বারে কইসো যে নিজের জীবনক তুচ্ছ করে কেউ আপনাদের এই প্রাকৃতিক দুর্যোগের সঙ্গে যুঁজ দিবলৈ চেষ্টা নকৰিব আর যিমান দূর সম্ভব হয় আপনাদের নিজের জীবনক বচাই নিজের জীবনক আপনাদের হাতের মুঠিত রাখি আপনাদের আগবাড়ি যাওক আর যেহেতু প্রাকৃতিক দুর্যোগের পর আপনাদের বাঁচি থাকার অবকাশ প্রকাশ করক।